ভাৰতীয় জনতা পাৰ্টীৰ এটা আমাৰ পদক্ষেপ যে আমি সময়ে সময়ে আমাৰ সংগঠনৰ যিসকল কাৰ্যকৰ্তা তেখেতসকলক লগ পাই থাকোঁ আৰু সংগঠনৰ বিভিন্ন বিষয়ে আমাৰ আলোচনা চলি থাকে আৰু আমিও বৰ্তমান সময়ত দেৰগাঁও যিহেতু নতুনকৈ এটা বিধানসভা সমষ্টিত নতুনকৈ সীমা পুনৰ নিৰ্ধাৰণৰ পিছত ইয়াত নিৰ্মাণ কৰোৱা হৈছে এই সমষ্টিৰ প্ৰতিগৰাকী যাতে কাৰ্যকৰ্তা বা আমাৰ বিষয়ববীয়া সকলোকে যাতে আমি লগ পাব পাৰোঁ তাৰ বাবে আমি এটা ব্যৱস্থা কৰিছোঁ যাতে প্ৰত্যেকখন গাঁৱলৈ আমি যাব পাৰোঁ প্ৰত্যেকগৰাকী ব্যক্তিৰ লগত সম্পৰ্ক কৰিব পাৰোঁ আৰু প্ৰত্যেক মানুহৰ আৱেগ অনুভূতি তেওঁলোকৰ পৰামৰ্শ তেওঁলোকৰ বিষয়সমূহ আমি যাতে জানিব পাৰোঁ তাৰ এটা প্ৰয়াস কৰা গৈছে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আৰু আমি সকলোৱে এই কাৰ্যসূচীটো কেনেকৈ ৰূপায়ণ কৰিম সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ অহা কালিৰ পৰাই ধৰক আমি প্ৰত্যেকটো অঞ্চললৈ যোৱাৰ কাৰণে ব্যৱস্থা কৰিম আমি পোন্ধৰ জানুৱাৰীৰ ভিতৰত সম্পূৰ্ণ ডেৰগাঁও সমষ্টিৰ বিভিন্ন অঞ্চললৈ আমি যাম ৰাইজৰ লগত ভাৱ বিনিময় কৰিম আমাৰ দলীয় সতীৰ্থসকলৰ লগত ভাৱ বিনিময় কৰিম আৰু সকলোৰ পৰামৰ্শ লৈ আগন্তুক দিনত আমাৰ সাংগঠনিক আৰু ৰাজনৈতিক কাম কাজখিনি আমি আগবঢ়াম সেইটোৱে তেনেকুৱা বিষয় নাই কাৰণ আমি লোকসভাৰ নিৰ্বাচনৰ বাবে প্ৰস্তুতি কৰিছোঁ ত' লোকসভাৰ আমাৰ যাতে প্ৰাৰ্থীগৰাকীক আমি খুব ভাল ব্যৱধানত আমি নিৰ্বাচিত কৰিব পাৰোঁ আৰু ডেৰগাঁৱত আমি এইবাৰ আশা কৰিছোঁ খুব ভাল সমৰ্থন ৰাইজৰ পৰা পাবলৈ সক্ষম হ'ম বুলি আমি আশা কৰিছোঁ আৰু তাৰ বাবে আমি কাম কৰিছোঁ আমাৰ বিশ্বাস নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ ক্ষেত্ৰত ডেৰগাঁও বিধানসভা সমষ্টিৰ ৰাইজৰ আমি আশীৰ্বাদ পাম আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কাম দেৰগাঁও অঞ্চলৰ বাবে সমগ্ৰ অসমৰ বাবে কৰিছে সেইখিনিকো ভৱিষ্যতে আগবঢ়াই লৈ যাবৰ বাবে ৰাইজে সমৰ্থন দিব সেয়া আমি আশা কৰিছোঁ সেই সমস্যাসমূহ বুজিবৰ বাবে আমি আহিছোঁ আৰু ৰাইজৰ যিখিনি সমস্যা বা ৰাইজৰ বিভিন্ন বিষয় থাকিব আমি জানিম আৰু নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ডেৰগাঁও সমষ্টিৰ ৰাইজক সম্বোধন কৰিব আৰু আমি আশা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত দেৰগাঁও সমষ্টিৰ যিখিনি সমস্যা আমি সমাধান কৰিব পাৰোঁ